Hello guys, আজি মানে ঘৰত অকলে আছো যে ভাবিলো আজি ভাত কিটা আপোনালোকৰ লগত খাও দেখাই পালে হেই হেয়া বেছি একো নাই সিম্পল কণী আৰু আলু ভাজিছো তাৰপিছত এপিনে তিয় পিয়াজ এপিনে সালাড অকণ অকণমান চাটনি আছে এপিনে জলকীয়া হেয়া আৰু এনেকৈ কণী আলুৰ লগত ভাজিলে বহুত টেষ্টি লাগে দেই খাই ঘৰৰ জলকীয়া সৰিয়হৰ আচাৰ এনেকৈ ভাজি ভাত খাই কিন্তু মই বহুত ভাল পাওঁ দালি নহ'লেও হয় এনেকৈ ভাল লাগে খাই বহুত দিনৰ মূৰত খোৱা ভিডিঅ' বনাইছোঁ দেই বহুত দিনৰ মূৰত মই তেনেকৈ ইমান নবনাওঁ খোৱা ভিডিঅ' কিন্তু আজি অকলে ঘৰত কোনো নাইকিয়া চ' অকলে অকলে ভাত খাব লাগে কাৰণে ভাবিলোঁ আপোনালোকৰ লগতে কথা পাতি পাতি খাওঁ মোৰ ভাত খোৱাহে হ'বহি ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ ভাত খোৱা শেষে হ'বহি যেতিয়া আৰুনো কিমান দেখাই থাকিম খোৱা ভিডিঅ'কে আজিলৈ বাই বাই আকৌ এনেকুৱা খোৱা ভিডিঅ' মাজে সময়ে লৈ আহিম
আজিলে বাই বাই। ভিডিওটো বহুত দীঘল হৈ যাব আৰু মানুহে কিমান খোৱাকৈ চাব। চ' আজিলে বাই বাই।